नमस्कार स्टूडियोत मैं दीपानीता एक मुहूर्त अन्य खबर लिखी एबार एजन अटो चालक निकृष्ट कांड दुई महिला काखत बहुवाय अश्लीलता प्रदर्शन करिसे एजन अटो चालके और यह घटना संघटित मंगलदैत यह मुहूर्त यह खबर आमी जानाइछो एटा ब्रेकिंग न्यूज मंगलदैत अटो चालक घृणनीय कांड घृणनीय कांड संघटित दुई महिला काखत बहुवाय अटो चालक अश्लीलता प्रदर्शन महिला यात्रीक अश्लील इंगित प्रदान करि आटक हैछे अटो चालक जन इतिमध्ये अटो चालक जन आटक करा हैछे अटो चालक जन आटकाधीन अटो चालक जन मंगलदय मल्लापाड़ा गांवर मुकुल आली उरफे कला यात्रीक अटोत बहुवाय अश्लील इंगित दिसिल चालक मुकुल आलिये हे दृश्य सोशल मीडियात आपलोड करिसिल ऋतुराज डेकाय दरंगर महलियापाड़ार ऋतुराज डेकाक इतिमध्ये आरक्षे आटक करिछे बुलि जानिब परा गैछे दरंगर दुनी अंचल दुगराकी छात्री मंगलदय घर उभति गई कलार अटत कला उरफे मुकुल आलिर अटत उभति गई अटो चालक जने सन्मुखर आसन दुगराकीके विपरीत दिशत दुई विपरीत दिशत बहुवाय बाटत अश्लील इंगित दिए एक दृश्य केमेरात बंदी करिसिल अन्य एगराकी छात्रीये छात्रीगराकीर भिडिओ करि छात्रीगराकीये सेइ भिडिओ करि बंधु एजनक अटो चालकर विरुद्धे पदक्षेप लबले आह्वान जनाय किन्तु ऋतुराज डेका नामर बंधु सोशियल मीडिया भिडिओ आपलोड कर दरंग आरक्षी आई टी सेले तदंत कर आटक कर ऋतुराज डेका और अटो चालक जनक एक निकृष्ट कांड संघटित एक लज्जाजनक कांड एक्सक्लूसिव दृश्य अपने स्क्रीन प्रत्यक्ष करुक्त और एनेरणे देखने पा गई है मंगलदैत एक अटो चालक घृणनीय कांड दुई महिला काखत बहुवाय अटो चालक अश्लीलता प्रदर्शन महिला यात्रीक अश्लील इंगित प्रदान कर आटक कर अटो चालक मुकुल आली उरफे कला खबर यह मुहूर्त जानाइछो आटक कर अटो चालक जनक और अटो चालक जन मंगलदय मल्लापाड़ा गांवर मुकुल आली उरफे कला यात्रीक अटोत बहुवाय अश्लील इंगित दिसिल चालक मुकुल आलिये সেই দৃশ্য সোশ্যাল মিডিয়াত আপলোড করেছিল ঋতুরাজ ডেকাই আর দরঙ্গর মহলিয়াপাড়ার ঋতুরাজ ডেকাকু ইতিমধ্যে আটক করেছে আরক্ষে কিন্তু উল্লেখ করিব লাগিব ছাত্রী এগৰাকীয়ে যেহেতু দেখিবলৈ পোৱা গৈছিল সমুখৰ আখনত অটো চালকজনে সমুখৰ আখনত দুই গৰাকী ছাত্রীক দুই বিপৰীত দিশত বহুৱাই বাটত অশ্লীল ইংগিত দিছিল সেই দৃশ্য এগৰাকী ছাত্রীয়ে কেমেৰাত বন্দী কৰিছিল ছাত্রীগৰাকীয়ে ভিডিঅ কৰি বন্ধু এজনক অটো চালকৰ বিৰুদ্ধে পদক্ষেপ লবলৈ আহ্বান জনাইছিল কিন্তু ঋতুৰাজ ডেকা নামৰ যিজন বন্ধু আছিল সেই বন্ধুজনে ছ'চিয়েল মিডিয়াত সেই ভিডিঅটো আপলোড কৰিছিল আৰু দৰঙ আৰক্ষীৰ আইটি সেলে তদন্ত কৰি আটক কৰিছে ঋতুৰাজ ডেকা আৰু অটো চালক মুকুল আলী উৰফে কলা আমাৰ হাতত মন্তব্য আছে ঘটনা সন্দৰ্ভত সেই মন্তব্য আগবঢ়াইছো নিৰীক্ষণ হৈ থাকে সেইটোৰ ওপৰত বেছ কৰি মোক মাননীয় আমাৰ দৰং জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ে ভিডিঅ'টো পাই মোক ছাৰে জনালে আৰু সেই ভিডিঅ'টোৰ ওপৰত মোক ইনকোৱাৰী কৰিবলৈ দিলে আৰু তাৰ ওপৰত মই ইনকোৱাৰী কৰি দেখা পালোঁ যে এজন অটো চালক তেওঁ লগত দুগৰাকী মহিলা কলেজীয়া ষ্টুডেণ্ট ছাত্রী আছিল তেওঁলোক লৈ গৈছিল আৰু তেওঁলোকক তেওঁ এই চালকজনে মহিলা ছাত্রী দুগৰাকীক অশ্লীলতা প্ৰদৰ্শন কৰিছিল অশ্লীল ইংগিত দিছিল চলন্ত অটোত এটা অশ্লীলতা প্ৰদৰ্শন কৰিছিল অশ্লীল ইংগিত দিছিল আৰু সেই বস্তুখিনি তেওঁলোকে কেপচাৰ কৰিছিল আৰু সেই কেপচাৰ কৰা যিখিনি ভিডিঅ' সেই ভিডিঅ'টো আৰু এজন লোকে তেওঁৰ নামটো ঋতুৰাজ ডেকা ঋতুৰাজ ডেকাই এইটো ছ'চিয়েল মিডিয়াত তেওঁ এইটো ভাইৰেল কৰিছিল আৰু সেইটোৰ ওপৰত বেছ কৰি আমি যিগৰাকী মহিলা আছিল মহিলাগৰাকীয়ে আজি এখন এফ আই আৰ দিছে আৰু এটা গোচৰ আমি ৰুজু কৰিছোঁ আৰু এই গোচৰৰ ভিত্তিত যিজনে অশ্লীলতা প্ৰদৰ্শন কৰিছিল এই ছোৱালী দুগৰাকীক তেওঁলোকক আমি তেওঁক আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু এইটো মহিলা সুৰক্ষিত থাকিবই লাগিব মহিলা সুৰক্ষাৰ কাৰণে আমি এই তেওঁৰ যিখিনি অপৰাধ সেই অপৰাধমতে আমি তেওঁক গ্ৰেপ্তাৰ কৰিছোঁ মন্তব্য আমি জানাই আছো এক নিকৃষ্ট কাণ্ড সংঘটিত হৈছে ঘৃণনীয় কাণ্ড লজ্জাজনক কাণ্ড এই লম্পট অটো চালকটোৰ নাম হৈছে মুকুল আলী উরফে কলা আমি পুনৰবাৰ জানাইছো মঙ্গলদৈত সংঘটিত হৈছে এই
অভিনন্দনীয় কাণ্ড। দুই মহিলা কাষত বহুৱাই অটো চালকে অশ্লীলতা প্ৰদৰ্শন কৰিছিল। মহিলা যাত্ৰীক অশ্লীল ইংগিত প্ৰদান কৰি আটক কৰা হৈছে। ইতিমধ্যে মঙলদৈ মোল্লাপাৰা গাঁৱৰ মুকুল আলী উৰফে কলাক ছাত্ৰীক অটোখনত বহুৱাই অশ্লীল ইংগিত প্ৰদান কৰিছিল চালক মুকুল আলীয়ে। সেই দৃশ্য ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল ঋতুৰাজ ডেকাই। দৰঙৰ মহলীয়াপাৰাৰ ঋতুৰাজ ডেকাকো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। উল্লেখ কৰিব লাগিব, দৰঙৰ দুনি অঞ্চলৰ দুগৰাকী ছাত্ৰী মঙলদৈৰ পৰা ঘৰলৈ উভতি গৈছিল মুকুল আলী উৰফে কলাৰ অটোখনত। অটো চালকজনে সন্মুখৰ আসনত দুয়োজনীকে দুই বিপৰীত দিশত বহুৱাই বাটত অশ্লীল ইংগিত প্ৰদান কৰিছিল। সেই দৃশ্য এগৰাকী ছাত্ৰীয়ে কেমেৰাত বন্দী কৰিছিল। ছাত্ৰীগৰাকীয়ে ভিডিঅ' কৰি বন্ধু এজনক অটো চালকৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ আহ্বান জনাইছিল, কিন্তু ঋতুৰাজ ডেকা নামৰ সেই বন্ধুজনে ছ'চিয়েল মিডিয়াতহে আপলোড কৰিছে। দৰং আৰক্ষীৰ আই টি চেলে তদন্ত কৰি ইতিমধ্যে ঋতুৰাজ ডেকা আৰু অটো চালক মুকুল আলীক আটক কৰিছে। আৰক্ষীৰ মন্তব্য আছে, সেই মন্তব্য পুনৰবাৰ আগবঢ়াইছো। ছ'চিয়েল মিডিয়াত যিটো নিৰীক্ষণ হৈ থাকে সেইটোৰ ওপৰত বেছ কৰি মোক মাননীয় আমাৰ দৰং জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ে ভিডিঅ'টো পাই মোক ছাৰে জনালে আৰু সেই ভিডিঅ'টোৰ ওপৰত মোক ইনকোৱাৰি কৰিবলৈ দিলে। আৰু তাৰ ওপৰত মই ইনকোৱাৰি কৰি দেখা পালোঁ যে এজন অটো চালক, তেওঁ লগত দুগৰাকী মহিলা কলেজীয়া ষ্টুডেণ্ট ছাত্ৰী আছিল, তেওঁলোক লৈ গৈছিল আৰু তেওঁলোকক তেওঁ এই চালকজনে মহিলা ছাত্ৰী দুগৰাকীক অশ্লীলতা প্ৰদৰ্শন কৰিছিল, অশ্লীল ইংগিত দিছিল চলন্ত অটত, এটা অশ্লীলতা প্ৰদৰ্শন কৰিছিল, অশ্লীল ইংগিত দিছিল আৰু সেই বস্তুখিনি তেওঁলোকে কেপচাৰ কৰিছিল আৰু সেই কেপচাৰ কৰা যিখিনি ভিডিঅ', সেই ভিডিঅ'টো আৰু এজন লোকে, তেওঁৰ নামটো ঋতুৰাজ ডেকা, ঋতুৰাজ ডেকাই এইটো ছ'চিয়েল মিডিয়াত তেওঁ এইটো ভাইৰেল কৰিছিল আৰু সেইটোৰ ওপৰত বেছ কৰি আমি যিগৰাকী মহিলা আছিল মহিলাগৰাকীয়ে আজি এখন এফ আই আৰ দিছে আৰু এটা গোচৰ আমি ৰুজু কৰিছোঁ আৰু এই গোচৰৰ ভিত্তিত যিজনে অশ্লীলতা প্ৰদৰ্শন কৰিছিল এই ছোৱালী দুগৰাকীক, তেওঁলোকক আমি তেওঁক আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু এইটো মহিলা সুৰক্ষিত থাকিবই লাগিব। মহিলা সুৰক্ষাৰ কাৰণে আমি এই তেওঁৰ যিখিনি অপৰাধ, সেই অপৰাধ মতে আমি তেওঁক গ্ৰেপ্তাৰ কৰিছোঁ।